এখন খবৰ আছিলে আমাৰ এটা ইনপুট আছিলে সেই ইনপুটটোৰ মতে আমাৰ এটা অপাৰেচন চলোৱা হয় সেইটো অপাৰেচনত যি এখন ট্ৰাক ধৰা হয় সেই ট্ৰাকখনৰ তাত আচলতে আপোনালোকে জানে যে সদায় তেওঁলোকে সদায় এই বস্তুবিলাক চিক্ৰেট চেম্বাৰত আনে আৰু সদায় বেলেগ বেলেগ ধৰণৰ বুদ্ধি কৰি আনে এইবার যে আসলে ড্রাগস খেয়ে আনিছিলেন বক্সৰ বক্সর তলর এটা একটা সিক্রেট চ্যাম্পল গিয়ার বক্সর তলত আর বস্তু বসমানে তার উপর ত্রিপাল ভরা থাকে বরকুণেরপরা বস্তুবচাবলে ত্রিপালবিল ত্রিপাল ডাবল করে দিছে ডাবল করে দিয়ে তার মাজত ভরা দিছে তার মানে যদি পুলিশে গাড়ীখন চেক করে ট্ৰিপালখন যদি পুলিচে বিচাৰিটো বস্তুটো কৰিব সেই ট্ৰিপালখন বিচাৰি দিয়াৰ লগে লগে ট্ৰিপালৰ লগত সেই বস্তুখিনি যিখিনি ড্ৰাগছ আছিলে সেই ড্ৰাগছখিনিও আঁতৰাই ব্ৰাইকটো খুলি পেলাই ব্ৰাইকটো খোলে কিবা এটা যিখন কাপোৰ ঘুটিবলৈ আপুনি তলত আছে সেই টিউফালখন আপোনাৰ ভিতৰত মানে ফ্ৰাছ কৰি পেলাই তাৰ ভিতৰত বঢ়াই বঢ়াই আনিছে যাতে পুলিচে যদি গাড়ীখন ৰাখে যদি চেক কৰে ত্ৰি পাৰ্চেণ্ট বিচাৰ দিয়াৰ লগে লগে বস্তুখিনি অট'মেটিক নাই আমাৰ হাতৰ পৰাই নাইকিয়া মানে যি চেক কৰিছে তেওঁই যেন বস্তুখিনি আঁতৰাই দিলে তেনেকুৱা হ'ব আৰু যিটো গিয়েৰ বক্স গিয়েৰ বক্সটো এনেকুৱাকৈ তাত মানে এটা চেম্বাৰ বনাইছে গিয়েৰ বক্সটোৰ তলত আৰু সাধাৰণতে ড্ৰাগছ বা যিকোনো বস্তু আনিব খুজিলে গাড়ীৰ ভিতৰত যিবোৰ খালী ঠাই থাকে যিবিলাক খালী চেম্বাৰ থাকে তাত তাৰ লগত সেই চেম্বাৰটো এক্সটেণ্ড কৰে তাৰ পৰা ঢাকে বা পিছফালে আৰু এটা চেম্বাৰ বনায় ড্ৰাইভাৰৰ চিভিঙৰ পিছফালে এনেকুৱা ধৰণৰ বস্তুবিলাক চিভিঙত ৰুমত বনাই ধৰিব নোৱাৰি এনেকুৱা ধৰণৰ লাইটৰ পিছফালে আনে এইবাৰ এইটো একদম সম্পূৰ্ণ নতুনকে কিছু কি গিয়েৰ বক্সটো জেনেৰেলি এটা আমাৰ ধাৰণা হ'ল যে গিয়েৰ বক্সটো যে গিয়েৰডালটো চেঞ্জ কৰিব লাগিব গতিকে গিয়েৰ বক্সৰ তলত কি বস্তু থাকিব সেইকাৰণে গিয়েৰ বক্সৰ তলতে এই বস্তুখিনি ভৰাই লৈ আহিছে এই বস্তুখিনি আহিছিলে আমাৰ অসমৰ এখন নেবাৰিং ষ্টেটৰ পৰা যিখিনি যিটো সদায় হয় সাধাৰণতে যিটো আমাৰ মেইনলেণ্ড ল'লে যায় তাৰপৰা য'ত বস্তুৰ দাম আটাইতকৈ বেছি যিবিলাকত এটা এটা টেবলেট দাম তিনি হাজাৰ টকাকৈ বিক্ৰী হয় সেই ঠাইখিনি গ'ল পেন যিখিনি উন্নত চহৰ আছে এইখিনি লৈ গ'ল পেন আৰু ইয়াত আজি ইয়াত চাৰে তিনি লাখ টেবলেট ধৰা হৈছে আৰু অলপ কিমান হ'ব আৰু চাৰে তিন লাখ টেবলেট ধৰা হৈছে আৰু লগতে হিৰইন ধৰা হৈছে হিৰইনখিনি প্ৰায় এক কোটি তিনিশ গ্ৰাম হিৰইন ধৰা হৈছে ত' সেই গোটেইখিনিৰ বজাৰ মূল্য হ'ব য'ত এইখিনি ফাইনেলি বিক্ৰী হ'লহেঁতেন তাত এইখিনিৰ বজাৰ মূল্য হ'ব প্ৰায় এশ পোন্ধৰ কোটি টকা চাৰিটা মানুহ এৰেষ্ট কৰা হৈছে এই ট্ৰাকখন যাৰ নামত আছে সেই ট্ৰাকখন কৰিমগঞ্জ জলগাঁত সেই তাৰ নাম হবি ড্ৰাগছৰ পেছতে হবিব নামৰ নামটো অলৰেডি কৰিমগঞ্জৰ জেলত আছে তেওঁ হবিবৰ নামত এই ট্ৰাকখন আছে হবিবৰ বাপেক হ'ল নৈমুল হওক নৈমুলক ধৰা হৈছে নৈমুলে এই ট্ৰাকখন পাৰ কৰাইছিলে নৈমুলৰ এটা আছিলে এখন ল'ৰা আছিলে সেই সেই মানুহটোৱে ধৰা হৈছে লগতে আতিফুৰ ৰহমান আৰু এটা মানুহ আছে আমাৰ আন এখন ওচৰ চুবুৰীয়া ৰাজ্যৰ জগজিত দেৱ দেৱবাৰ্মা বুলি সেই চাৰিটা মানুহক এইটো ধৰা হৈছে এতিয়া আৰু এই বস্তুখিনি এই এই ড্ৰাগছখিনি চিজ কৰা হৈছে চাৰে তিন লাখ ৰিয়াবা টেবলেট এক কেজি তিনিশ গ্ৰাম হেৰইন চাৰিটা মানুহ এৰেষ্ট হৈছে আৰু এখন ট্ৰাক চিজ কৰা হৈছে আৰু এই ড্ৰাগছখিনি বজাৰ মূল্য য'ত ফাইনেলি এইখিনি বৃদ্ধি হ'ব তাত এইখিনি বজাৰ মূল্য হ'ল এইটো এছ টি এফ আৰু কৰিম বুলি কথা থেংক ইউ